এগৰাকী অবসৰপ্ৰাপ্ত চৰকাৰী বিষয়াৰ মহানুভৱতা গাঁঠি ধনেৰে নিৰ্মাণ কৰিলে 238 মিটাৰ পেভাৰ ব্লকৰ পথ। এগৰাকী অবসৰপ্ৰাপ্ত চৰকাৰী অভিযন্তা নিজৰ হাসতীয়া ধনেৰে নিৰ্মাণ কৰিলে পকী পথ, নিৰ্মাণ কৰিলে 238 মিটাৰ পেভাৰ ব্লকৰ পথ। এগৰাকী অবসৰপ্ৰাপ্ত চৰকাৰী অভিযন্তাই দেখুৱালে ব্যতিক্ৰমী আদৰ্শ। অঞ্চলবাসীৰ দুখৰ সমভাগী হৈ সত্যেন লাহনে নিৰ্মাণ কৰি দিলে 238 মিটাৰ দৈৰ্ঘ্যৰ এটি পথ। চৰকাৰী দান অনুদানৰ প্ৰতি ৰৈ নাথাকি শিৱসাগৰৰ কোঁৱৰপুৰ লাহন গাঁও হাৰমতি গড় সংযোগী পথটি দেওবাৰে উৎসৰ্গা কৰিলে ৰাইজৰ মাজত। গড়কাপ্তানী বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা সত্যেন লাহনে পিতৃ লোকনাথ লাহন আৰু মাতৃ সৰুমাই লাহনৰ স্মৃতিত নিৰ্মাণ কৰা পথটো এতিয়াৰে পৰা পৰিচিত হ'ব লাহন ন আলি হিচাপে। পথটোৰ নিৰ্মাণত সত্যেন লাহনে ব্যয় কৰিলে 7 লাখ টকা। দেওবাৰে আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰা হয় উক্ত পথটো। অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়া পংকজ প্ৰতিম বৈৰাগীয়ে শুভ উদ্বোধন কৰে নৱনিৰ্মিত পথছোৱা। কেৱল পথ নিৰ্মাণেই নহয়, প্ৰকৃতিপ্ৰেমী সত্যেন লাহনে নৱনিৰ্মিত পথছোৱাৰ দুয়োকাষে ৰোপণ কৰিলে 100টা বকুলৰ পুলি। সত্যেন লাহনৰ এনে মহানুভৱ কৰ্মক একেমুখে শলাগিলে অঞ্চলবাসীয়ে। এতিয়া সদ্যহতে মই এই ৰাস্তাটো 238 মিটাৰ ৰাস্তাটো মই গোটেই ৰাইজে মোক আপত্তি কৰি আছে আৰু বোকা হয়। গতিকে এই ৰাস্তাটো মই পকীকৰণ কৰাৰ ব্যৱস্থা কৰিলোঁ। ৰাস্তাটো ঠেক, কিন্তু তথাপিও উপায় নাই, মই এইটোকে মানে পকীকৰণ কৰি দিলোঁ মোৰ সামৰ্থ্য অনুযায়ী। এই গোটেই গছপুলি চছপুলি যিমান য'ত দেখিছে 80টা গছপুলি মই মাজুলীৰ পৰা লৈ আহিছোঁ। মই গোটেই মাজুলীতেই মই এতিয়া প্লেণ্টেশ্যন কৰিছোঁ, মাজুলীতেই মই গছপুলি ৰোৱাৰ ব্যৱস্থা কৰিছোঁ। মাজুলীত 1000ৰ ওপৰত মই গছপুলি ৰুইছোঁ। চৰকাৰী কোনো অনুদান নাই ইয়াত। মই যিহেতু মই পেঞ্চনটো মই পাওঁ, পেঞ্চন পোৱাৰ পাছত মই যিহেতু কোম্পানীত চাকৰি কৰিছোঁ, গতিকে মই তাত যথেষ্ট মই পুঁজি পাওঁ। সেই পুঁজিটোৱে মই এই ৰাস্তা পদূলি কামবিলাক কৰিছোঁ।